আজি আমি কৰিম সেন্টেন্স ট্ৰান্সফৰ্মেশ্যন পাৰ্ট 2 কিয় কাৰণ আগৰ ভিডিঅ'টোত আমি কম্পাউণ্ড সিম্পল বা ইণ্টাৰোগেটিভ তেনেকুৱা টাইপৰ সেন্টেন্সবিলাক কভাৰ কৰিছিলোঁ আজি ভিডিঅ'টোত আমি কভাৰ কৰিম ডিগ্ৰী অফ কম্পেৰিজন চ' আজি আমি কি ডিছকাছ কৰিম চাওঁ আহক হোৱাট ইজ ডিগ্ৰী অফ কম্পেৰিজন ডিগ্ৰী অফ কম্পেৰিজন হয়নো কি তাকে বুজি চাম আজি দেন টাইপছ এণ্ড দেয়াৰ এক্সাম্পলছ তো ডিগ্ৰী অফ কম্পেৰিজনৰ কি টাইপছ আছে আৰু তাহাঁতৰ এক্সাম্পলছবিলাকো আমি ডিছকাছ কৰিম হাউ টু ট্ৰান্সফৰ্ম ফ্ৰম ওৱান ডিগ্ৰী টু আনাডাৰ এটা ডিগ্ৰীৰ পৰা এটা ডিগ্ৰী অফ কম্পেৰিজনৰ পৰা আনটো ডিগ্ৰী অফ কম্পেৰিজনলৈ কেনেকৈ ট্ৰান্সফৰ্ম কৰা যায় সেইটো আমি অলপ ডিছকাছ কৰিম দেন শেষত আমি কেইটামান এক্সাৰচাইজেছ ট্ৰাই কৰিম So let's begin. So what is degree of comparison? A degree of comparison is an adjective that is used to compare one person or object to another that shares the same quality. The degree of comparison is an adjective. Adjective মানে আপোনালোকে নিশ্চয় জানেই চাগে নাউনক যোনটো words যিহে describe কৰে এইটোকে কয় adjective. So it is an adjective that is used to compare one person or object to another that shares the same quality. এটা মানুহকো কম্পেয়াৰ কৰিব পাৰোঁ আমি বা কিতাপ বা বেলেগ বস্তু সিহঁতকো কম্পেয়াৰ বাছ তাহাঁতৰ কোৱালিটি ছেইম হ'ব লাগিব এটা কিতাপ আনটো কিতাপৰ লগতহে কম্পেয়াৰ হ'ব এটা মানুহ আনটো মানুহৰ লগতহে কম্পেয়াৰ হ'ব তো তেনেকৈ আমি যেতিয়া তুলনা কৰিব চাওঁ তেতিয়া আমি ডিগ্ৰী অফ কম্পেৰিজন ইউজ কৰোঁ এতিয়া আমি চাম ইয়াৰ টাইপছ কি চ' টাইপছ অফ ডিগ্ৰীজ অফ কম্পেৰিজন পজিটিভ কি আছে আমাৰ পজিটিভ ডিগ্ৰী কম্পেৰিটিভ ডিগ্ৰী আৰু ছুপাৰলেটিভ ডিগ্ৰী এইকেইটা কি হয় আমি তাকে ডিছকাছ কৰিম এতিয়া চ' হোৱাট ইজ পজিটিভ ডিগ্ৰী This is the basic form of a word like big or fast. It describes something without comparing it to anything else. It ekdom basic hoy yate comparison nahe just describe kora hoy eta nounok tar bikhoy kowa hoy ba describe kora hoy ete comparison nahe it doesn't compare it to anything okay it just describes something okay So adjectives ki ase tall, happy, good and adverbs ki ase fast, easily. Now adjectives to আপোনালোকে জানে যে নাউনক describe কৰিবৰ কাৰণে ইউজ হয় যেনেকৈ tall, that girl is tall, এটা নাউন কি girl, happy, she is happy তেনেকুৱা adverbs কি হয় verbsবিলাকো similarly যেনেকৈ adjectives নাউনছক describe কৰে তেনেকৈ adverbsে verbsক describe কৰে লাইক ইয়াতে ফাষ্ট এণ্ড ইজিলি আছে ৰাইট চ' ফাষ্ট আমি শ্বি ইজ ৰানিং অ'কে তো আমি যদি ফাষ্ট এড কৰোঁ তাতে কি সেইটোত কি বুজোঁ যে কেনেকৈ দৌৰি আছে আমি সেইটোৰ ওপৰত অলপ ইনফৰ্মেশ্যন পালোঁ যে তাই that she is running fast right so আমি running that's the verb right তো আমি কি কৰিলোঁ সেই verbটোৰ বিষয়ে ইনফৰ্মেশ্যন দিলোঁ যে তাই fastly she is running তো সেইটো হ'ল adverbs so আমি ইয়াতে adjectives বা adverbs দুটাই ইউজ হয় then example adjectives the house is big ইয়াতে কি হৈ আছে অকল description দি আছে যে সেই ঘৰটো ডাঙৰ হয় she feels happy the book is old the room is bright he is tall so ইয়াতে নাউন কি first one the house is big house so তাৰ বিষয়ে কি কৈ আছে that is big okay this big ইয়াতে নাউনটো এইটো দেন ইয়াতে নাউনটো এইটো ইয়াতে আমাৰ এডজেক্টিভ এইটো চ' এইখিনি চেণ্টেঞ্চ আমি পঢ়ি এইটোৱে গম পালোঁ যে অকল ডেছক্ৰিপশ্যন দি আছে ইয়াতে কাৰো কোনো লগত কম্পেয়াৰ হোৱা নাই
Then even same with adverbs. She runs quickly. Yate runs to hol amar verb আৰু quickly hol amar adverb. Why? Because এই verbটোৰ কথা কৈ আছে, আমাক information দি আছে. She runs quickly. Then the puzzle was solved easily. Solve ইয়াতে verb হয় আৰু easily আমাৰ adverb. Why? Because এই verbটোৰ কথা কৈ আছে. Similarly, he sings well. ইয়াতে আমাৰ verb কি sings আৰু adverb কি well. They spoke loudly. She arrived early. So এই গোটেইখিনি sentence কি হয় পজিটিভ ডিগ্ৰী. Why? Because just basic description দি আছে, এটা কাৰো comparison হোৱা নাই. Then moving on, comparative degree. ইয়াৰ পৰা comparison start হয়. This form compares two things. Okay, it often adds er to the word like bigger, or uses the word more like more beautiful. I mean beautiful at er use কৰিব নোৱাৰোঁ because that's not grammatically defined. So what do we use? More. In case of comparative degree we use more. Okay, বা যি wordsত আমি er add কৰিব পাৰোঁ we add it. So adjectives কি taller, happier, better, and adverbs কি faster, more easily. ইয়াতে easily er use কৰিব নোৱাৰি, right? So what do we use? More easily. Then example adjectives. Big, bigger. ইয়াতে আমি ট্ৰান্সফৰ্মেশ্যনটো চাব পাৰোঁ যে বিগটো বিগাৰ হৈ গ'ল, ইয়াতে er যোগ হৈ গ'ল. The house is bigger than the apartment. ইয়াতে ন'টিছ কৰিব যে ইয়াতে হাউচ এণ্ড এপাৰ্টমেণ্ট এই দুটাৰ মাজত কম্পেৰিজন হৈ আছে. অ'কে, ইয়াতে দুটা বস্তুৰ কম্পেৰিজন হৈ আছে, which is why it is known as comparative degree. যেতিয়া দুটা বস্তুৰ মাজত কম্পেয়াৰ হয় তেতিয়াতো আমি comparative degree বুলি বুজোঁ. Happy, happier. Okay, happy, happier. She feels happier now than she did last year. ইয়াতে কি কম্পেয়াৰ হৈ আছে? লাষ্ট ইয়েৰৰ তাই অৱস্থাটো আৰু এতিয়া যি ফিল কৰিছে সেই দুটাৰ মাজত কম্পেয়াৰ হৈ আছে. চ' দুটা বস্তুৱে হ'ল, হয় নহয়? Old, older. This car is older than that one. So দুটা বস্তু again. Then bright, brighter. The new lamp is brighter than the old one. Old one আৰু new দুটা মাজত কম্পেয়াৰ হৈ আছে. Then tall, taller. He is taller than his brother. Again, মানুহৰ ক্ষেত্ৰতো এটা মানুহ আনটো মানুহ আৰু দুটা মানুহৰ মাজতহে কম্পেয়াৰ হৈ আছে, which is why it is comparative degree. Adverbs কেইটা চাওঁ আমি. Quickly, more quickly. She completed test more quickly than her classmates. Easily, more easily. I hope you all remember what is adverbs. So ইয়াতে আমি adverbsৰ কথা কৈ আছোঁ, which is verb to describe কৰি আছে. Then আমি ইয়াতে য'ত আমি er add কৰিব নোৱাৰোঁ আমি কি কৰিছোঁ? more use কৰিছোঁ. যেনেকৈ the new software is more easily understood than the old one. Well, better. Well to কি হৈ যায়? better হৈ যায় when we transform it to comparative degree. He performs better in sports than in academics. So at sports আৰু academicsৰ তুলনা হৈ আছে যে সি কোনটোত বেছিকৈ ভাল পাৰফৰ্ম কৰে. Loudly, louder. The music is louder than it was yesterday. Okay, music কৰে তুলনা হৈ আছে কিন্তু কালিৰ আৰু আজিৰ তুলনা হৈ আছে. চ' কণ্টেক্সটো অলপ মন কৰিব লাগিব. She arrived earlier than anyone else. তো এয়া হৈ গ'ল আমাৰ comparative degree. এতিয়া আহোঁ superlative degree. This form compares 3 or more things. It usually adds est. যেনেকৈ comparative degree আমি কি এড কৰোঁ? er. আমি ইয়াতে superlative কি এড কৰোঁ? est. Okay, est. or আমি যেনেকৈ কম্পেৰেটিভত মোৰ এড কৰোঁ আমি ইয়াতে কি এড কৰিম? most. So it usually adds est like biggest,
or uses the word most, like most beautiful. যেনেকৈ ক'লোঁ beautiful আমি er বা est, we cannot say beautifulest or beautifuler because grammatically they are not defined. So what we will use? Most. Adjectives: tallest, happiest, best. Adverbs: you must have you আপোনালোকে জানে চাগে good, better, best. So adverbs: fastest, most, easily. Example adjectives বিলাক চাওঁ. big, biggest. big কি হয় পজিটিভ ফৰ্মত আছে এণ্ড ছুপাৰলেটিভ ফৰ্মত লৈ গ'লে biggest. ইয়াতে আমি কি এড কৰিছোঁ est. this is the biggest house on the street. and ছুপাৰলেটিভত আমি তিনিটা বা তিনিটাতকৈ বেছি বস্তু বা মানুহ কম্পেয়াৰ কৰোঁ. যেতিয়া আমি দুটাতকৈ বেছি কম্পেয়াৰ কৰিবলগীয়া হয় তেতিয়া আমি ছুপাৰলেটিভ ডিগ্ৰী ইউজ কৰোঁ. চ' হেপী, হেপিয়েষ্ট. শ্বি ইজ দ্য হেপিয়েষ্ট পাৰ্চন আই ন'. old, oldest. this is the oldest book in the library. bright, brightest. that star is the brightest in the night sky. tall, tallest. he is the tallest player on the team. তো ইয়াতে কি হৈ আছে আমি এটা বস্তু কেইবাটা বস্তুৰ লগত আমি তুলনা কৰি আছোঁ. যেনেকৈ দিছ ইজ দ্য বিগেষ্ট হাউচ অন দ্য ষ্ট্ৰীট. এটা ষ্ট্ৰীটত কেইবাটাও ঘৰ আছে. চ' what the sentence says, this is the biggest house. মানে এইটো ঘৰ চবতকৈ বাকী যিমানটা we don't know how many. চ' যিমানটা ঘৰ দেখিছোঁ তাতছে চবতকৈ ডাঙৰ এইটো ঘৰে হয়. আৰু হেপী, হেপিয়েষ্ট. শ্বি ইজ দ্য হেপিয়েষ্ট পাৰ্চন আই ন'. এতিয়া আপোনালোকে নিশ্চয় দুটাতকৈ বেছি মানুহ চিনি পায়ে চাগে. তো শ্বি ইজ দ্য হেপিয়েষ্ট পাৰ্চন আই ন', এনেকৈ ক'লে কি হ'ব? আপুনি যিমান মানুহ চিনি পায় চবতকৈ সুখী তাই হয়, সেইটো কোৱা হৈছে, ৰাইট? চ' মানে কি দুটাতকৈ বেছি কম্পেৰিজন হৈ আছে. old, oldest. this is the oldest book in the library. লাইব্ৰেৰীত কিমান কেইখন কিতাপ থাকে. চ' দিছ ইজ দ্য অল্ডেষ্ট বুক কোৱা হৈছে. মানে সেই গোটেইখিনি কিতাপৰ লগত এই কিতাপটো কম্পেয়াৰ কৰা হৈছে. দিছ ইজ বাই ইট ইজ ছুপাৰলেটিভ ডিগ্ৰী. চেম ৱে দ্য ষ্টাৰ ইজ দ্য ব্ৰাইটেষ্ট ইন দ্য নাইট. ডেট ষ্টাৰ, অ'কে, এটা পাৰ্টিকুলাৰ ষ্টাৰ আকাশত কিমানকেইটা ষ্টাৰ থাকে সেই গোটেইখিনি ষ্টাৰৰ লগত কম্পেয়াৰ কৰা হৈ আছে. মানে numerous, we cannot count it. তো নিশ্চয় দুটাতকৈ বেছি হয়. দেন হি ইজ দ্য টলেষ্ট প্লেয়াৰ অন দ্য টিম. এতিয়া এটা টিমত কেইবাটাও মানুহ থাকে তেতিয়া সেইটো কাৰণে এইটো টিম হৈছে, ৰাইট? এণ্ড সেইটো কাৰণে এটা মানুহ কেইবাটাও মানুহৰ লগত কম্পেয়াৰ কৰি আছে. চ' দিছ ইজ ছুপাৰলেটিভ ডিগ্ৰী. লেটছ চি আৰ এডভাৰ্বছ. কুইকলি, মষ্ট কুইকলি. কনচেপ্টটো একেটাই, জাষ্ট ফৰ্মটো বেলেগ হৈছে. সেইটো আমি এডজেক্টিভৰ কথা কৈ আছিলোঁ, ইয়াতে আমি এডভাৰ্বছৰ কথা ক'ম, মানে ভাৰ্বছৰ কথা ক'ম. চ' quickly, most quickly. She finished the race most quickly of all the participants. Easily, most easily. This problem can be solved most easily with the new method. Concept to ekitai je dutatke besi tinta ba tintatke besi comparison hoye ase. Bas yate ami verb to adverb to holoni kori asu. Okay, verb to besi focus kori asu. So the problem can be solved. Solved to key verb, and most easily is the adverb in the superlative form. Okay. Etu amar verb aru etu amar adverb. Then well, best. She sings the best out of all the contestants. Loudly, loudest. The thunder was the loudest it has been all year. So কি হৈ আছে? এটা বস্তু কেইবাটা বস্তুৰ লগত কম্পেয়াৰ হৈ আছে. বাছ উই আৰ হোৱাট? ফ'কাছিং অন দ্য ভাৰ্ব. দেন early, earliest. He arrived the earliest of anyone in the group. The same thing. So now let's move on to transformation. এটা পজিটিভ টু কম্পেৰেটিভ, পজিটিভ টু ছুপাৰলেটিভ বা কম্পেৰেটিভ টু পজিটিভ, সেইখিনি বস্তু কেনেকৈ ট্ৰান্সফৰ্ম হয় আমি অলপ ডিছকাছ কৰিম এতিয়া. So first one, positive to comparative. Positive কি আছিলে? Just basic description, তাতে comparison নহয়. Then comparative কি দুটা বস্তু বা মানুহৰ লগত compare
কৰা যায় সো আৰু তাতে আমি কি এড কৰোঁ ER and M more সেইটো সেইখিনি বস্তু মনত ৰাখিলে হ'ল so add ER or use more before the adjective or adverb the adjective or adverb আপুনি বুজি পালেই so ইহঁতৰ লগত বা ইহঁতৰ আগত কি ইউজ কৰিব লাগে ER বা more তো this book is interesting এইটো কি পজিটিভ statement পজিটিভ ডিগ্ৰীত আছে why because there is no comparison so এতিয়া আমি কম্পেৰিটিভত লৈ গ'লে কি হ'ব আমি আৰু এটা কিতাপৰ লগত ইয়াক কম্পেয়াৰ কৰিব লাগিব চ' আমি চেণ্টেন্সটো কেনেকুৱা হ'ব দ্য বুক ইজ মোৰ কাৰণ ইণ্টাৰেষ্টিং দেন দেট ওৱান তো দেন দেট ওৱান আৰু এটা কিতাপৰ লগত কম্পেয়াৰ হৈ আছে আৰু আমি কেনেকৈ কম্পেয়াৰ কৰিছোঁ এইটো মোৰ ৱৰ্ডটো ইউজ কৰি পেলাই দিছ বুক ইজ মোৰ ইণ্টাৰেষ্টিং দেন দেট ওৱান দেন কম্পেৰিটিভ টু পজিটিভ চ' ৰিমুভ দ্য কম্পেৰিটিভ এতিয়া আমি এইটো উল্টা কৰি দিম আকৌ এতিয়া আমি কম্পেৰিটিভৰ পৰা আকৌ পজিটিভলৈ লৈ যাম চ' ৰিমুভ দ্য কম্পেৰিটিভ ফৰ্ম এণ্ড ৰিভাৰ্ট টু দ্য বেচিক ফৰ্ম ইয়াতে কি হ'ব মোৰ ৱৰ্ডটো আঁতৰি যাব চ' দ্য বুক ইজ মোৰ ইণ্টাৰেষ্টিং দেন দেট ওৱান দ্য বুক ইজ ইণ্টাৰেষ্টিং আৰু মোৰ আঁতৰি গ'লে কি হ'ব সেইটো যোনটো কিতাপৰ লগত আমি কম্পেয়াৰ কৰিছোঁ তাৰ বিষয়ে আমি ক'ব নেলাগে জাষ্ট এটা বস্তুৰ কথাহে ক'ব লাগে ইন দ্য পজিটিভ ফৰ্ম বিকজ তাতে একো কম্পেৰিজন নহয় চ' জাষ্ট কম্পেৰিজনটো আঁতৰাই দিলেই আমাৰ সেইটো পজিটিভ চেণ্টেন্স বনি যাব পজিটিভ ডিগ্ৰী দেন কম্পেৰিটিভ টু ছুপাৰলেটিভ কম্পেৰিটিভত কি হয় দুটা বস্তুৰ মাজত হয় ছুপাৰলেটিভ তিনিটা বা তাতছে বহুত বেছিও হ'ব পাৰে চ' আমি আৰু সেইটো কৰিবৰ কাৰণে কি ইউজ কৰোঁ EST বা most কিহৰ লগত এডজেক্টিভ বা এডভাৰ্ব আমি সেইটো অলপ বাছি চাব লাগিব যে এইটো এডজেক্টিভ হয় নে এডভাৰ্ব হয় দেন দিছ বুক ইজ মোৰ ইণ্টাৰেষ্টিং দেন দেট ওৱান এইটো কি হয় কম্পেৰিটিভ কাৰণ ইয়াতে এটা বুক আৰু এটা আন এটা বুকৰ লগত কম্পেয়াৰ হৈ আছে দুটা বস্তু কম্পেয়াৰ হৈ আছে ছুপাৰলেটিভত কি হ'ব দিছ বুক ইজ দ্য মষ্ট ইণ্টাৰেষ্টিং অফ অল মানে কি কেইবাটাও হ'ব পাৰে সেইটো কাৰণে এইটো ছুপাৰলেটিভ চ' দিছ বুক ইজ দ্য মষ্ট ইণ্টাৰেষ্টিং আমি ইয়াতে কি এড কৰিলোঁ মষ্ট দেন ছুপাৰলেটিভ টু কম্পেৰিটিভ এতিয়া ছুপাৰলেটিভ তাতে তিনিটা বা তিনিটাতকৈ বেছি হ'ব পাৰে এতিয়া আমি এইটো দুটালৈ আনিব লাগিব চ' দিছ বুক ইজ দ্য মষ্ট ইণ্টাৰেষ্টিং অফ অল কি হৈ যাব দিছ বুক ইজ মোৰ ইণ্টাৰেষ্টিং দেন দেট ওৱান পজিটিভ টু ছুপাৰলেটিভ এতিয়া বেচিক ফৰ্মটোৰ লগত একদম হাইয়েষ্ট ফৰ্মটোলৈকে আমি ট্ৰান্সফৰ্ম কৰিম দেন add EST we all know that or use most now this book is interesting এখন কিতাপ ইণ্টাৰেষ্টিং হয় এতিয়া আমি এইটো কেইবাটাও কিতাপৰ লগত কম্পেয়াৰ কৰিলে এইটো ছুপাৰলেটিভ বনি যাব যেনেকৈ দিছ বুক ইজ দ্য মষ্ট ইণ্টাৰেষ্টিং অফ অল দেন ছুপাৰলেটিভ টু পজিটিভ জাষ্ট ৰিভাৰ্ছ দ্য মেথড এগেইন দিছ বুক ইজ দ্য মষ্ট ইণ্টাৰেষ্টিং অফ অল কি হৈ যাব দিছ বুক ইজ ইণ্টাৰেষ্টিং চ' এতিয়া আমি আমাৰ এক্সাৰচাইজেছ ফাইনেলি ষ্টাৰ্ট কৰোঁ no other metal is as expensive as gold ইয়াতে কি এইটো কি চেণ্টেন্স হয় পজিটিভ ডিগ্ৰীত আছে চ' আমি কিহৰলৈ ট্ৰান্সফৰ্ম কৰিব লাগে ছুপাৰলেটিভ ট্ৰান্সফৰ্ম ইট ইনটু ছুপাৰলেটিভ ডিগ্ৰী অ'কে gold is more expensive than any other metal চ' আমি কিহৰলৈ নিব লাগে ছুপাৰলেটিভ কি হয় তিনিটা বা তিনিটাতকৈ বেছি ৰাইট লাইক চ' গোল্ড ইজ দ্য মষ্ট আৰু আমি যেতিয়া ছুপাৰলেটিভলৈ কনভাৰ্ট কৰোঁ কি হেল্প লওঁ EST এড কৰোঁ এডজেক্টিভ বা এডভাৰ্বৰ লগত বা নহ'লে তাহাঁতৰ আগত আমি কি এড কৰোঁ MOST most চ' গোল্ড ইজ দ্য মষ্ট এক্সপেঞ্চিভ মেটেল এতিয়া মেটেল কিমানটা মেটেল আছে ৰাইট চ' গোল্ড ইজ দ্য মষ্ট এক্সপেঞ্চিভ কোৱা হৈছে চ' গোটেইখিনি তিনিটাতকৈ বেছি আছে নিশ্চয় কাৰণে আমাৰ এইটো ছুপাৰলেটিভ চেণ্টেন্স আমাৰ কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন বি no other metal is as expensive as gold no gold is expensive না এইটো চেণ্টেন্সটোৱে মিনিংটোৱে বদলি হৈ যায় চ' gold is the most expensive metal
Then question number 2, no other river is as long as the Brahmaputra. এটো আকৌ আমি superlative-লৈ নিব লাগে and sentence-টো positive-তে আছে. The Brahmaputra is longer than any other river. That is comparative because দুটা বস্তুৰ মাজত compare হৈ আছে. Then the Brahmaputra is the longest river. এটা কি add হৈছে? EST add হৈছে নাই? সেইটো কাৰণে এইটো আমাৰ কি হ'ব? Superlative degree. But অলপ কণ্টেক্সটো অলপ মন কৰিব লাগিব. তো কিয় দেৰিকৈ অলপ ডিছকাছ কৰিম আমি. Okay, the Brahmaputra is the longest river. Now, transform the following sentence into the comparative form. আমি কিহত comparative form-ত transform কৰিব লাগে এবাৰ. This is the highest mountain in the region. কি কোনটো ডিগ্ৰীত আছে চেণ্টেন্সটো? Superlative degree. So, আমি কি হ'লে নিব লাগে কম্পেৰেটিভ কি হয় যেতিয়া দুটা বস্তুৰ মাজত কম্পেয়াৰ হয় আৰু ইয়াতে কিহৰ বিষয়ে কোৱা আছে মাউণ্টেইনৰ বিষয়ে চ' দিছ মাউণ্টেইন ইজ হায়াৰ দেন আদাৰ মাউণ্টেইনছ ইন দ্য ৰিজন চ' আমাৰ অপশ্যনটো পাই গ'লোঁ দিছ মাউণ্টেইন ইজ দ্য হায়েষ্ট অফ অল দ্য মাউণ্টেইনছ নো দিছ মাউণ্টেইন ইজ হাই না দিছ মাউণ্টেইন ইজ মোৰ হাই দেন আদাৰ মাউণ্টেইনছ ইন দ্য ৰিজন নো চ' আমাৰ অপশ্যনটো হৈছে অপশ্যন এ বাকীকেইটা গ্ৰামেটিকেলি ইনকাৰেক্ট এণ্ড চ' now transform the following sentence into the positive degree এতিয়া আমি কি হ'লে ট্ৰান্সফৰ্ম কৰি পজিটিভ ডিগ্ৰী but what was positive degree basic form য'ত নি কম্পেৰিজন নহয় just description দিয়া যায় so Lisa is more talented than her peers so ইয়াতে positive আমি কি আমাৰ কি হ'ব Lisa is talented Lisa is the most talented of her peers no ইয়াতে comparison হৈ আছে so that is could compare হোৱা নাই that is option A right আমাৰ correct option to হৈছে option A transform the following sentence into the comparative degree এতিয়া আমি আকৌ comparatively নিব লাগে so this is the least expensive option available okay so this আমি কি হ'লে নিব লাগে comparative so দুটা বস্তু মাজত compare হ'ব লাগিব বা more বা er wordটো থাকিব লাগিব letters কেইটা so this option is less expensive than the other options ইয়াতে more নহয় why because context মই যে কণ্টেক্সটৰ কথা কৈছিলোঁ ইয়াতে এইটো খাপ খাব কাৰণ why ইয়াতে আমি মোৰ বাচিবলৈ নোৱাৰোঁ যেনেকৈ অপশ্যন ডিটো আপোনালোকে যদি মন কৰে যে this option is more expensive than others আমাৰ চেণ্টেন্সটো কি আছিলে this is the least expensive option available right so আমি ইয়াতে কিহৰ তুলনা কৰি আছোঁ আমি কোনটো বস্তু যোনটো আমি কিনিব বিচাৰি আছোঁ সেইটো বস্তু দামটো কোনটোৰ কম কোনটো বস্তুৰ চবতকৈ কম আমি সেইটোহে বিচাৰি আছোঁ চ' what we will search for less okay less wordটোৰ বিষয়ে less বা least but we are going for comparative degree so more আমি ইয়াতে অকল এইটো অপশ্যনতে more wordটো আছে so but that doesn't mean this is the correct option why because আমি ইয়াতে least expensive option মানে least expensive বস্তুটোৰ লগত আমি compare মানে যোনটো দামটো কম আমি সেইটোৰ লগতহে তুলনা কৰি আছোঁ কাৰ দামটো কম সেইটোহে আমি বিচাৰি আছোঁ so that is the context আমি meaningটো বুজিব লাগিব so the option is less this option is less expensive than the other options is the correct answer least expensive of all is superlative হৈ যাব this option is expensive meaning to change হৈ যাব and this option is more expensive সেইটোৰো meaning বেলেগ হৈ যাব কাৰণ what are we comparing কোনটোৰ দাম কম okay this option is less expensive than the other options so ইয়াতে আমি আকৌ হ'লে ট্ৰান্সফৰ্ম কৰিব লাগে positive degree he is the smartest student in the class আমি কিহৰ বিষয়ে
পজিটিভ মানে কি য'ত কম্পেৰিজন নাই হোৱা আমি সেইটো চেণ্টেঞ্চ বিচাৰিব লাগে ইয়াতে ক'ত কম্পেৰিজন নাই হোৱা হি ইজ স্মাৰ্ট হি ইজ স্মাৰ্টাৰ দেন আদাৰ ষ্টুডেণ্টছ ইন দ্য ক্লাছ অবভিয়াছলি কম্পেৰিজন হৈ আছে হি ইজ দ্য মষ্ট স্মাৰ্ট ষ্টুডেণ্ট ইন দ্য ক্লাছ হি ইজ ভেৰি স্মাৰ্ট না চ' চবতকৈ সঠিক অপশ্যনটো লাগিছে আমাৰ অপশ্যন এ okay he is smart transform the following sentence into the comparative degree again দুটা বস্তু লগত compare হ'ব this novel is engaging মানে আৰু এটা novel আমি আনিব লাগিব and এইটো novel আৰু সেই আনটো novelটোৰ লগত compare হ'ব so this novel is the most engaging of all না এইটো superlative হৈ যায় this novel is more engaging than the other novels এইটো হ'ল আমাৰ correct option right more word to say this novel is engagingly written now this novel is as engaging as other novels it is positive হৈ যায় then আমি ইয়াতে কি হলে ট্ৰান্সফৰ্ম কৰিব লাগে comparative degree this is the most efficient method available this method is more efficient than other methods simple this method is the most efficient of all methods superlative this method is efficient positive this method is less efficient meaning to change হৈ যায় so আমাৰ correct option to কি option A then okay again superlative okay this restaurant is better ইয়াতে better word to আছে okay adjective কি আছে better আছে so ইয়াৰে আমি superlative form to চাব লাগিব than any other restaurant in the city so ইয়াৰ superlative form to কি হ'ব best so আমাৰ correct option to কি the restaurant is the best in the city okay this restaurant is the best in the city so আজিৰ কাৰণে ইমানে আশা কৰিছোঁ যি পঢ়ালোঁ যি ডিছকাছ কৰিলোঁ আমি সেইখিনি আপোনালোকে বুজি পাইছে আৰু যাতে এক্সামতো আপোনাৰ সহায় হওক থেংক ইউ